নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো বন্ধু বান্ধৱীসকল এই লোকেল কুকুৰাৰ পোৱালিবোৰৰ ইয়াত 30 দিন মানে ইহঁতৰ এমাহ সম্পূৰ্ণ হৈ গৈছে আৰু এমাহলৈ ইহঁতে দানা কিমান খালে আৰু এমাহত ইহঁতৰ ওজন কিমান হয় সেই বিষয়ে এতিয়া আমি আপোনালোকক এই ভিডিঅ'টোত জনাম ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব চাওক বন্ধু বান্ধৱীসকল আমাৰ লগত বৰ্তমানে প্ৰায় 270টা লোকেল কুকুৰাৰ পোৱালি আছে আৰু এই 270টা লোকেল কুকুৰাৰ পোৱালিয়ে এতিয়ালৈ মানে 30 নম্বৰ দিনাখনলৈকে প্ৰায় 120 কেজি মান ষ্টাৰ্টাৰ দানা খালে লোকেল কুকুৰাৰ কাৰণে যেটো ষ্টাৰ্টাৰ দানা আহে হেতু আমি ইহঁতক খাবলৈ দি আছো আৰু ইহঁতে এতিয়ালৈ প্ৰায় মানে এমাহলৈ 120 কেজি মান ষ্টাৰ্টাৰ দানা খালে আৰু ইয়াৰ উপৰিও ইহঁতক আমি এতিয়ালৈ 3টা ভ্যাকচিন দিলো 7 দিন বয়সত ইহঁতক আমি F1 ভ্যাকচিন দিছিলো 14 দিন বয়সত ইহঁতক আমি IBD ভ্যাকচিন দিছিলো 21 দিন বয়সত ইহঁতক আমি ৰাণী ক্ষেত্ৰৰ বুষ্টাৰ ডোজ দিছিলো আৰু ইয়াৰ উপৰিও ইহঁতক আমি সময়ে সময়ে ভিটামিন আৰু ক্যালসিয়াম খাবলৈ দি আছো আৰু এনেকৈ পোহপাল দিয়াৰ পাছত 30 দিনত ইহঁতৰ ওজন কিমান হয় হেতু এতিয়া আমি আপোনালোকক দেখুৱাম আমি 4টা পোৱালি ধৰিম আৰু 4টা পোৱালিক ওজন কৰি আপোনালোকক দেখুৱাম আৰু এই আপোনালোকে দেখিবলৈ পাইছে আমি 4টা লোকেল কুকুৰাৰ পোৱালি ধৰি ললো আৰু এতিয়া আমি ইহঁতক ওজন কৰিম আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে 4টা লোকেল কুকুৰাৰ পোৱালিৰ ওজন দেখুৱাইছে 1 কেজি 15 গ্ৰাম এমাহত 4টা লোকেল কুকুৰাৰ পোৱালিৰ ওজন দেখুৱাইছে 1 কেজি 15 গ্ৰাম যদি 4টা লোকেল কুকুৰাৰ পোৱালিৰ ওজন 1 কেজি 15 গ্ৰাম হয় তেনেহলে সেই হিচাপে গড় ওজন কিমান হ'ব 253 গ্ৰাম মানে এমাহত এটা লোকেল কুকুৰাৰ পোৱালিৰ ওজন কিমান হৈছে 253 গ্ৰাম বন্ধু বান্ধৱীসকল এই পোৱালিবোৰক আমি এতিয়ালৈ যেনেকৈ দানা খাবলৈ দিছো যেনেকৈ চোৱাচিতা কৰিছো সেই হিচাপে ইহঁতৰ ওজন কেনেকুৱা হৈছে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি নিশ্চয় জনাব